হেলো ফ্রেন্ডস এখন গাড়ি মুরপং সেলেকর পড়া রঙিয়া লেগে যাব রঙিয়ার পড়া আপনার বেলে গাড়ি লাগবে কিন্তু টিকেট তো ইয়াতে কাটিব পড়া যায় আজি মই টিকেট কাউন্টার লৈ গৈছিল কিন্তু টিকেট কাউন্টার আজি টিকেট বন্ধ রাখিছে এ টিটি আহিলে মানে ইয়াতে টিকেট তো তেওঁলোকে কাটি দিব খুব মানে কম পয়সা জার্নি করব পড়া যায় ইয়াতে আর দিনের জার্নি তো আপনাদের জানে বহুত সেফ আর বহুত কমফর্ট হয় জার্নি যদি করে তেতিয়াহলে আপনাদের টোপনিটো ক্ষতি হয় মেইন কথা সেইকাৰণে মই ৰাতি জাৰ্ণিটো বেছি ভাল নাপাওঁ আজিকালি অলপ বাছৰ ফেয়াৰ্চটো অলপ বাঢ়িলে বাছৰ ভাড়া এতিয়া বৰ্তমান 650 নাই 600 কিবা এটা হয় মই পাহৰিছোঁ আৰু ৰাতি অলপ কষ্টও হয় আৰু ট্ৰেইনত আহিলে এটা কথা ভাল ইয়াত আপুনি অহা যোৱা কৰিব লেট্ৰিন বাথৰুমৰ কাৰণে অসুবিধা নহয় আৰু একে জেগাত বহি থাকিবলগীয়া নহয় যিহেতু মই খাই চাই ভাল পাওঁ সেইকাৰণে মই দিনত আহি অহাটো বেছি মই ভাল পাওঁ মুৰকং চেলেকৰ পৰা আপোনাৰ ৰঙিয়ালৈকে 8 ঘণ্টামান লাগি যাব পাৰে এপ্ৰক্সিমেটলি ইমান লাগিব পাৰে কিন্তু এতিয়া আমাৰ বগীনদীৰ পৰা আগতে যায় 9:12 যায় আৰু তাত পায়গৈ 5টামান বজাত পায়গৈ কিন্তু এতিয়া অলপ টাইমটো চেঞ্জ কৰিলে এই ট্ৰেইনখন আমাৰ বগীনদী ষ্টেচনত এখন ৰখাইছে সি 10টা বজাত আৰু আজি ফাৰ্ষ্ট টাইম ক'ভিডৰ পাছত মই এখন ট্ৰেইনত গুৱাহাটী গৈছোঁ ৰঙিয়া গৈছোঁ এতিয়া কিমান টাইমত পাব মই একজেক্টলি টাইমটো নাজানো তাত গৈ গম পাম এতিয়া আৰু যদি আপোনালোকেও খুব কম বাজেটত ট্ৰেভেল কৰিব বিচাৰে তেতিয়াহ'লে এইখন ট্ৰেইনত যাব আপুনি অহা যোৱা কৰিব পাৰে মই বিশেষকৈ কৈছোঁ মই ধেমাজি লখিমপুৰ বা শোণিতপুৰ বা বিশ্বনাথ চাৰিআলি মানুহখিনিক কৈছোঁ এতিয়া মই লখিমপুৰ পালোহি গ'লে মোৰ পইণ্ট অফ ভিউৰ পৰা কৈছোঁ 1 নম্বৰ কথা দিনত অহাৰ কি লাভ আৰু ৰাতি মানে ৰাতি যোৱাৰ কি লাভ দিনত হৈছে আপোনাৰ গোটেই দিনটো টোপনিটো ক্ষতি নহয় আৰু ৰাতি যদি যায় তেতিয়া আপোনাৰ প্ৰব্লেমটো ক'ত ৰাতি টোপনি ক্ষতি হ'ব পাৰে আৰু দিনৰ দিনটো আপোনাৰ মুড খৰাপ হৈ যায় মোৰ ক্ষেত্ৰততো তেনেকুৱা হয় বহুত মুড খৰাপ হয় সেইকাৰণে মই ৰাতি যোৱাটো পৰাপক্ষত মই নিবিচাৰোঁৱে মই আৰু হৈছে আপোনাৰ ভাড়া ভাড়াটো মেইন কথা যিহেতু মই ফাইনেন্সিয়েলি ইমান মই ইমান হেৰি নহয় ভাল নহয় মোৰ গতিকে সেইকাৰণে মই ট্ৰেইনত অহা যোৱা কৰোঁ যদি আপোনাৰ শ্লিপাৰ ক্লাছত যায় তেতিয়া হয় আপোনাৰ 250 টকাৰ পৰা ধৰি লওক যদি এ চি যদি যায় আপুনি 500-1000 ভিতৰত আপোনাৰ পৰি যাব যদি আপুনি দিনত আহে পেছেঞ্জাৰত আহে তেতিয়াহ'লে দিনত যিমান কষ্ট কৰি আহিলেও আপোনাৰ সমস্যা নাই কেলে দিনত আপুনি কষ্ট কৰিলেও একো টেনচন নাই 70 টকাত বগীনদীৰ পৰা গুৱাহাটীলৈকে হৈছে আপুনি ডাইৰেক্ট কাটি ল'ব টিকেটটো যদি আপুনি আহিব বিচাৰে এতিয়া বৰ্তমান ক'ভিডৰ কাৰণে টিকেট কাউণ্টাৰ বন্ধ আছে ইয়াতে টিটি আহিব টিটি আহি তেওঁলোকে নিজে ইয়াৰ পৰা কাটি ডাইৰেক্ট কাটি দিব আৰু 2 নম্বৰ কথাটো হৈছে আপোনাৰ বাছত যদি দিনতো যায় বা ৰাতিতো যায় তেতিয়া আপোনাৰ একেৰাহে বহি যাব লাগে মানে যদি দূৰ মানে জাৰ্ণি হয় তেতিয়াহ'লে আপোনাৰ সমস্যাটো কি হয় আপুনি গাড়ীখন যত্ন নৰয় আৰু একে জেগাতে বহি যাব লাগে মানুহ চানুহ ইমান নাথাকে আৰু লেট্ৰিন বাথৰুমত প্ৰব্লেম থাকেই কিন্তু ট্ৰেইনত সেইটো প্ৰব্লেম নাথাকে ৰাতি হওক দিনত হওক পাৰ কৰি আহিছোঁ এটা ইণ্টাৰেষ্টিং কথা আজি মই টিকেট কটা নাই মানে কটা নাই মানে অন্যদিনা মই টিকেট কাটোঁ এতিয়া ক'ভিডৰ কাৰণে গোটেই আপোনাৰ ষ্টেচনবিলাক বন্ধ হৈ আছে অনলাইন টিকেট দি আছে কিন্তু মই নাজানিলোঁ অনলাইন টিকেট এই পেছেঞ্জাৰ ট্ৰেইন কাৰণে অনলাইন টিকেট কাটে বুলি নাজানো আগতে বাৰু ইণ্টাৰচিটিবিলাকে কাটে মই বুজি পাওঁ কিন্তু ইয়াতে মই কিছুমান মোৰ এজন বন্ধুৱে ক'লে যে আজিকালি টিকেট নিদিয়ে মানে ট্ৰেইনতে টিকেট কটা হয় বুলি ক'লে তেওঁ নাজানে অনলাইন টিকেট হয় বুলি তাৰপাছতে সিহঁতে আপোনাৰ টিটিবিলাকে আহিব আৰু টিকেটটো আপোনাক দি দিব মানে লিখি দিব বুলি কৈছে কিন্তু টিটি আহিছে কিন্তু মোক চেক কৰা নাই টিকেট কি কাৰণে মই বুজি পোৱা নাই অলপ আগতে আৰু এজন টিটি আহিলে মোৰ ওচৰত আহিলে কিন্তু তেওঁ চেক নকৰিলে আগৰজনক চেক কৰিলে মোক চেক নকৰিলে কি কাৰণে মই নাজানো আৰু আগলৈ চাওঁ কি হয় যে টিকেট কটা ঠাইও নাই নামিব নোৱাৰি বেছি টাইম নৰখায় গাড়ীখন সেইকাৰণে মই এতিয়া আজি মানে ইমাৰ্জিং মানে বস্তুটো মই বুজি পোৱা নাই কেছটো টিকেট উইদাউট টিকেট মই আজি গুৱাহাটী কম লাগিছে মোৰ এতিয়া বৰ্তমান আমি
নিচতিয়া পাৰ হৈ এতিয়া ঢালাইবিল পাৰ হৈছোঁ। আপোনালোকক এতিয়া মই দেখাইছোঁ বাহিৰৰ দৃশ্য। ট্ৰেইন আলি আৰু হাইৱেটো একদম কাষতে আছে, ভাল লাগিছে এইটো জেগা। এফালে গাড়ী চলা ৰাস্তা, এফালে ট্ৰেইন ৰোড। আমাৰ ফালেও যদি তেনেকৈ একেলগে থকা হ'লে গাড়ীৰ ৰাস্তা আৰু ট্ৰেইনৰ ৰাস্তা, ভাল লাগিল হয়। মজা এটা আছে, আপোনালোকে নাযাব বাগান। আপোনাৰ মোনাবাৰী বুলি কয়, এইটো এছিয়াৰ সবতে ডাঙৰ বাগান হয়। আমাৰ গোটেই এছিয়াৰ ভিতৰতে ডাঙৰ বাগান, মানে চাহ বাগানৰ ভিতৰত ডাঙৰ হয় এই মোনাবাৰী চাহ বাগিচা। এতিয়া আমাৰ মোহনে নামি যাব ইয়াতে, কাইলৈ তেওঁ আকৌ মজা লাগিছে জানি কৰি। থেংক ইউ তোক যে লগ পালা আজি, বহুত নহ'লে মই আজি বহুত ব'ৰ লাগিলে হেঁতেন। আটাইখিনি ৰাস্তা তোৰ কাৰণে ইয়াতে কথা পাতি আহিলোঁ যে, ভাল লাগিল। অ' বাই বাই বাই, ভালকৈ যাবি হা। এইখন হৈছে, এইখন ষ্টেচনৰ নাম ৰঙাপাৰা। এতিয়া ৰঙাপাৰা পালোঁহি, ৰঙাপাৰাৰ পৰা এতিয়া আৰু আধা আছে। আজি ৰাতি 7টা বাজিব লাগে মোৰ আন্দাজ মতে, 7টা বাজিলেও তাতকৈ কম নহ'ব, কাৰণ আজি ট্ৰেইন বহুত এঘণ্টা লেট হৈছে। আগতে 6টা বজাত পাইগৈ তাত ৰঙিয়াত, সময় পাইছে আপোনাৰ 3টা বাজিলে। কিবা এটা খাই লওঁ, লৈ আহিছোঁ এটা পপ আন লৈ আহিছোঁ, আৰু ইফালে খাই চাওঁচোন কি হয় ৰঙপাৰা চাহ। হৰিচিঙা পালোহি, এই ঠাইডোখৰ নাম হৰিচিঙা। ইয়াত 12 মিনিটমান ৰ'লে, এঘণ্টামানৰ ৰাস্তা বুলি কৈছে, আৰু এঘণ্টা নহয় চাগে, আপোনাৰ 45 মিনিটমানৰ ৰাস্তা হ'ব। আজি বহুত ট্ৰেইনখন লেট, গৰম দিন হোৱালে ইমান টাইম আপোনাৰ ধুনীয়াকৈ বেলি ওলাই থাকে, এতিয়া আন্ধাৰেই হ'ব হৈছে। ৰঙিয়া পোৱা মানে বহুত আন্ধাৰ হৈ যাব। আগতে মই যাওঁতে আপোনাৰ 6টা বজাত খুব ধুনীয়াকৈ পাই যাওঁগৈ, গুৱাহাটীলৈকে আপোনাৰ 7টা বা 8টা বজাত পাই যাওঁ, আৰু তেতিয়া ইমান আন্ধাৰো নহয়। এতিয়াতো চাওক আপোনালোকে আন্ধাৰ, বাহিৰতো গোটেই আন্ধাৰ, একো দেখিবই নোৱাৰি। গুৱাহাটীত পোৱা মানেতো বহুত আন্ধাৰ হৈ যাব, মানুহ চানুহ নাই এতিয়া চিটত, চাওক খালী খালী। এইফালে মই অকলে চিট, যিখিনি মোৰে চিট, ইয়াতে শুই যায়, বহি যায়, খাই যায়, আপোনাৰ কথা, চব চিট খালী হৈ গ'ল এতিয়া। এতিয়া খুব ঠাণ্ডাও পৰিছে ইয়াতে, বহুত ঠাণ্ডা। ইফালে বাহিৰত নিয়ৰ দেখিছে, বহুত কুঁৱলী পৰিছে, এই ধুঁৱলী কুঁৱলী সৌফালে দেখিছে নাই, এইখিনি ভাল লাগে মোৰ। ছোড়া হ্যাঁ জহান নিচ মে তুমার অব হুঁ হওয়ালে হওয়া।
लोग बाग मिलो दूर ये वादियां ভাবিছিলোঁ ট্ৰেইনখন এঘণ্টামান লেট হ'ব, কিন্তু ইমান লেট নকৰিলে, অকল 10 মিনিট লেট কৰিলে। এতিয়া মই নামিলোঁ, এতিয়া মই ই ৰিক্সা এখন লৈ বাছৰ ষ্টেচনলৈ যাব লাগিব। আৰু এতিয়া সুধিলোঁ ষ্টেচনত ট্ৰেইন আৰু নাই বুলি ক'লে, এতিয়া চলা নাই বুলি ক'লে, আগতে দুখন চলিছিল, সেইকাৰণে বাছত যামগৈ।